মাজুলী সমগ্ৰ অসমবাসী ৰাইজৰ কাৰণে আমাৰ অহংকাৰ স্বৰূপ আমি মাজুলীক লৈ গৌৰৱ কৰোঁ এখন ঐতিহ্যপূৰ্ণ ঠাই যিখন ঠায়ে বিশ্ব ঐতিহ্যৰ ক্ষেত্ৰত ঠাই পাব লাগিছিল আৰু বহু আগতেই পাব লাগিছিল সদৌ অসম ছাত্ৰ সন্থাৰ সেইটো এটা দীৰ্ঘদিনীয়া দাবী মাজুলী জিলা ছাত্ৰ সন্থাৰ এটা প্ৰথম দাবী হৈছে যে মাজুলী বিশ্ব ঐতিহ্য ক্ষেত্ৰত অন্তৰ্ভুক্ত হ'ব লাগে কিন্তু বিষয়টোৱে আজিলৈকে গেথেলা মাৰিলে আজিলৈকে হোৱা হোৱা নাই দছেৰা প্ৰস্তুত কৰা হয় বিভিন্ন কোম্পানীক দায়িত্ব দিয়া হয় দছেৰা প্ৰস্তুত কৰি জমা দিয়াৰ পাছতো আমাৰ এতিয়া অনুভৱ অনুভৱ হৈছে যে এই দচৰাখন প্ৰস্তুত কৰোঁতে তাত যিবিলাক আচলতে ডাটা দিব লাগে তাত যিবিলাক ডাটা পৰিস্ফুটভাৱে অন্তৰ্ভুক্ত কৰিব লাগে তাত কিন্তু কিছু খেলি মেলি ৰৈ যোৱা যেন এতিয়া অনুভৱ হৈছে কাৰণ মাজুলীয়ে বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ স্বীকৃতি নাপাব এই কথাটো কেতিয়াও হ'বই নোৱাৰে মাজুলীলৈ যি মানুহ আহিছে মাজুলীৰ কথা যি মানুহে পঢ়িছে মাজুলীক লৈ যি মানুহে আচলতে গৌৰৱ কৰে অহংকাৰ কৰে আৰু এই মাজুলীখন সমগ্ৰ অসমৰ কাৰণে একক আৰু সুকীয়া এই মাজুলীখনে কি কাৰণে বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ পৰা বাৰে বাৰে বঞ্চিত হয় এই ক্ষেত্ৰত আচলতে অসম চৰকাৰে গুৰুত্বপূৰ্ণ ভূমিকা এতিয়া গ্ৰহণ কৰিব লাগে আৰু যিসমূহক দছেৰা প্ৰস্তুত কৰিবলৈ দায়িত্ব অৰ্পণ কৰা হয় সেই লোকসকলে যেতিয়া ইয়ালৈ পৰ্যবেক্ষণৰ কাৰণে আহে সেই পৰ্যবেক্ষণ কৰাৰ সময়ত উপস্থিত থকা মানুহৰ লগত বাৰ্তালাপ কৰা গোটেই তথ্যখিনি সংগ্ৰহ কৰাৰ ক্ষেত্ৰতো কিছু অনাগত দিনত সাৱধানতা অৱলম্বন কৰিব লাগে আৰু আমি আজি মাজুলীত থিয় হৈ এই ঠাইৰ পৰা আমি অসমৰ মুখ্যমন্ত্ৰীগৰাকীক আহ্বান জনাইছোঁ তেওঁ যদি এই দায়িত্ব সহকাৰে গোটেই বিষয়টো লয় তেওঁ যদি দায়িত্ব সহকাৰে মাজুলীক বিশ্ব ঐতিহ্যৰ ক্ষেত্ৰত স্বীকৃতি দিয়াবৰ কাৰণে তেখেতে ইচ্ছা প্ৰকাশ কৰে যদি সদিচ্ছা থাকে নিশ্চিতভাৱে মাজুলীয়ে বিশ্ব ঐতিহ্যৰ ক্ষেত্ৰৰ অন্তৰ্ভুক্ত হ'ব গতিকে মুখ্যমন্ত্ৰীগৰাকীয়ে এই ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰু অতি শীঘ্ৰে মাজুলীক বিশ্ব ঐতিহ্যৰ ক্ষেত্ৰত স্বীকৃতি দিয়াৰ ব্যৱস্থা কৰিব লাগে এয়া মাজুলীবাসী ৰাইজৰ দাবী সদৌখন ছাত্ৰ সন্থাৰ দাবী আৰু সমগ্ৰ অসমবাসী ৰাইজে মাজুলীক বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ অন্তৰ্ভুক্ত হোৱাটো বিচাৰে স্বীকৃতি পোৱাটো বিচাৰে আৰু একে সময়তে চৰাইদেউ মৈদামে স্বীকৃতি পাইছে আমি গৌৰৱান্বিত হৈছোঁ কিন্তু মাজুলীয়েও বিশ্ব ঐতিহ্যৰ অন্তৰ্ভুক্ত হ'ব লাগে স্বীকৃতি পাব লাগে আৰু অতি শীঘ্ৰে মুখ্যমন্ত্ৰীগৰাকীয়ে এই ক্ষেত্ৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰি গোটেই বিষয়টো আগুৱাই লৈ যাওক তাকে আমি কামনা কৰিছোঁ মাজুলীক বিশ্ব ঐতিহ্যৰ ক্ষেত্ৰত মই পুনৰবাৰ কৈছোঁ যে মাজুলীক মাজুলীৰ বিষয়ে যি জানে মাজুলীলৈ যি আহিছে মাজুলীক লৈ যি অধ্যয়ন কৰিছে আৰু গোটেই মাজুলীখনৰ যিটো বাতাবৰণ মাজুলীখনৰ যিটো পৰিৱেশ সেই পৰিৱেশ পৰিস্থিতি ইয়াৰ সংস্কৃতি কলা এই মাজুলীৰ যি ঐতিহ্যপূৰ্ণ নদীদ্বীপটোৰ কথা যদি আমি কওঁ ই বিশ্ব ঐতিহ্যৰ ক্ষেত্ৰত অন্তৰ্ভুক্ত হ'বলৈ আচলতে কোনো বাধা থাকিব নোৱাৰে নিশ্চিতভাৱে ৰাজনৈতিক ইছ্যু হৈছে ক'ৰবাত হয়তো হেমাহী হৈছে ক'ৰবাত হয়তো তথ্যৰ অভাৱ হৈছে উপযুক্ত তথ্য যোগান ধৰাত কিছু অভাৱ হৈছে আৰু দায়িত্বহীনতাৰ অভাৱৰ কাৰণে এই কামটো বাৰে বাৰে ৰৈ গৈছে এসময়ত এসময়ত ইয়াৰ পৰা মুখ্যমন্ত্ৰী আছিল এতিয়া কেন্দ্ৰীয় মন্ত্ৰী হৈ আছে এতিয়া বৰ্তমান অসমৰ যিগৰাকী মুখ্যমন্ত্ৰী এই সকলোৱে যদি ইচ্ছা কৰে নিশ্চিতভাৱে মাজুলীক বিশ্ব ঐতিহ্যৰ স্বীকৃতি দিবৰ কাৰণে কোনো ধৰণৰ কঠিনতা আহিব নালাগে আৰু মাজুলী বুলি ক'লে অসম নহয় সমগ্ৰ ভাৰতবৰ্ষ ভাৰতবৰ্ষৰ বাহিৰৰ ঠাই মানুহ যিয়ে মাজুলীৰ কলা সংস্কৃতি মাজুলীৰ ওপৰত গৱেষণা কৰিবৰ কাৰণে আহে মাজুলীক লৈ গৌৰাম্বিত কৰে গতিকে সমগ্ৰ ভাৰতবৰ্ষৰ কাৰণে যিখন ঠাই গৌৰান্ন্বিত সমগ্ৰ অসমৰ কাৰণে যিখন ঠাই অহংকাৰ সেই ঠাইখন বিশ্ব ঐতিহ্যৰ স্বীকৃতি পোৱাৰ ক্ষেত্ৰত ইমান বিলম্ব হোৱাটো অতি পৰিতাপৰ বিষয় গতিকে বৰ্তমান সময়ত মুখ্যমন্ত্ৰীগৰাকীক আমি এই ক্ষেত্ৰত পদক্ষেপ ল'বৰ কাৰণে আহ্বান জনাইছোঁ আৰু তেখেতৰ যদি সদিচ্ছা থাকে তেখেতৰ যদি ইচ্ছা থাকে নিশ্চিতভাৱে মাজুলীয়ে বিশ্ব ঐতিহ্যৰ ক্ষেত্ৰত স্বীকৃতি পাবৰ কাৰণে Quoi comme